পশ্চিমবঙ্গৰ মালদহত সংঘটিত হৈছে এটা শিহৰণকাৰী ঘটনা। মণিপুৰৰ এগৰাকী মহিলাক দলবদ্ধ ধৰ্ষণ কেইবাজনো দুৰ্বৃত্তৰ। পাঁচ মাহ ধৰি আবদ্ধ কৰি ৰাখি যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপিত হৈছে। মহিলাগৰাকীৰ লগত তেওঁৰ কন্যাও আছিল বুলি জানিব পৰা গৈছে। এই ঘটনাৰ মূল অভিযুক্ত হিচাপে আৰিউল শেখৰ নামৰ এজন লোকৰ নাম প্ৰকাশ পাইছে। মহিলাগৰাকীৰ ভাতৃৰ সৈতে আৰিউল শেখৰৰ ব্যৱসায়িক বন্ধুত্ব থকাৰ কথা প্ৰকাশ পাইছে, কিন্তু ভাতৃয়ে ধাৰে লোৱা টকা ঘূৰাই দিব নোৱাৰাৰ বাবে মহিলাগৰাকীক সন্তানসহ অপহৰণ কৰিছিল দুৰ্বৃত্তৰ দল এটাই আৰু পাঁচ মাহ ধৰি তেওঁক মালদহৰ এটা ঘৰত আবদ্ধ কৰি ৰাখিছিল বুলি প্ৰকাশ পাইছে। সংবাদ প্ৰতিদিন নামৰ এটা ডিজিটেল নিউজ পৰ্টেলে এই খবৰ প্ৰকাশ কৰিছে। এটা শিহৰণকাৰী ঘটনা সংঘটিত হৈছে পশ্চিমবংগৰ মালদহত। মণিপুৰৰ মহিলাক দলবদ্ধ ধৰ্ষণ কৰাৰ অভিযোগ উত্থাপিত হৈছে। পাঁচ মাহ ধৰি এটা ঘৰত আবদ্ধ কৰি ৰাখি মহিলাগৰাকীক ধৰ্ষণ কৰা হৈছিল আৰু মহিলাগৰাকীৰ লগত আছিল তেওঁৰ এটি কন্যা সন্তান। এই ঘটনা সংঘটিত হৈছে পশ্চিমবংগৰ মালদহত। আৰু অৱশেষত মহিলাগৰাকীয়ে সেই স্থানৰ পৰা পলায়ন কৰিবলৈ সক্ষম হয়। তেওঁ আৰক্ষীৰ কাষ চাপে আৰু আৰক্ষীয়ে ইতিমধ্যে মহিলাগৰাকীৰ সন্তানটিক উদ্ধাৰ কৰা বুলি জানিব পৰা গৈছে, কিন্তু পলায়ন কৰিছে আৰিউল শেখৰসহ আন অভিযুক্তসকল। এই ঘটনা সংঘটিত হৈছে পশ্চিমবংগৰ মালদহত। এটা শিহৰণকাৰী ঘটনা, মালদহত এগৰাকী মণিপুৰী মহিলাক ধৰ্ষণ কৰা হৈছে। দলবদ্ধ ধৰ্ষণৰ অভিযোগ উত্থাপিত হৈছে। মহিলাগৰাকীক দলবদ্ধ ধৰ্ষণ কৰা বুলি জানিব পৰা গৈছে আৰু মহিলাগৰাকীৰ লগত আছিল তেওঁৰ এটি কন্যা সন্তান। মহিলাগৰাকীৰ ভাতৃয়ে আৰিউল শেখৰ নামৰ লোকজনৰ পৰা টকা ধাৰে লৈছিল, কিন্তু ধাৰে লোৱা টকা উভতাব নোৱাৰাৰ বাবে মহিলাগৰাকীক অপহৰণ কৰিছিল বুলি জানিব পৰা গৈছে আৰু পাঁচ মাহ ধৰি এটা ঘৰত আবদ্ধ কৰি ৰাখিছিল মহিলাগৰাকীক। মহিলাগৰাকীৰ লগত তেওঁৰ কন্যা সন্তান এটি আছিল আৰু মহিলাগৰাকীক যোৱা পাঁচ মাহ ধৰি দলবদ্ধ ধৰ্ষণ কৰি অহাৰ অভিযোগ উত্থাপিত হৈছে। শেহতীয়াভাৱে তেওঁ সেই স্থানৰ পৰা পলায়ন কৰিবলৈ সক্ষম হৈছে আৰু মালদহৰ আৰক্ষীৰ ওচৰত তেওঁ সমগ্ৰ ঘটনা জনোৱাত আৰক্ষীয়ে মহিলাগৰাকীৰ সন্তানটিক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে, কিন্তু পলাতক হৈ আছে আৰিউল শেখৰসহ অভিযুক্তসকল।